নমো ভগৱতে বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশ্যন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি আলোচনা কৰিম 10 জানুৱাৰী 2020ত হ'বলগীয়া প্ৰথমটো চন্দ্ৰগ্ৰহণ ঠিক আছে 2020 চনৰ প্ৰথমটো চন্দ্ৰগ্ৰহণৰ ওপৰত আলোচনা কৰিম আৰু এই চন্দ্ৰগ্ৰহণ কেইটা বজাত লাগিব আৰু 12টা ভাবত কেনেকুৱা ধৰণৰ ৰিজাল্ট আহিব তাৰ ওপৰত আমি আলোচনা কৰিম সক 10 তাৰিখ 2000 জানুৱাৰী 2020 যিটো চন্দ্ৰগ্ৰহণ লাগিব মুঠৰ ওপৰত ইয়াতে চন্দ্ৰ আৰু ৰাহু মিথুন ৰাশিত থাকিব আৰু ধনু ৰাশিত থাকিব কেতু সূৰ্য দেৱতা বুধ দেৱতা গুৰু দেৱতা আৰু শনি দেৱতা এয়া থাকিব ধনু ৰাশিত কিন্তু ভিডিঅ আগলৈ যোৱাৰ আগতে যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু তেনেহ'লে শৃংখলা আগবঢ়াও আজি আমি আলোচনা কৰিম জানুৱাৰী 2020 চনৰ প্ৰথমটো চন্দ্ৰগ্ৰহণৰ ওপৰত আমি কেইদিনমান আগতে সূৰ্যগ্ৰহণ দেখি উঠিছিলোঁ এতিয়া আকৌ চন্দ্ৰগ্ৰহণ আহিল সব এই চন্দ্ৰগ্ৰহণ গুৱাহাটী আমাৰ ভাৰতবৰ্ষৰ পৰা দেখা পোৱা যাব এছিয়াৰ পৰা দেখা পোৱা যাব ইউৰোপৰ পৰা দেখা পোৱা যাব আফ্ৰিকাৰ পৰাও কিছু অংশৰ পৰা দেখা পোৱা যাব আৰু অষ্ট্ৰেলিয়াৰ পৰাও দেখা পোৱা যাব আৰু এই চন্দ্ৰগ্ৰহণ ষ্টাৰ্ট হ'ব ৰাতি 10 তাৰিখ ৰাতি 10:30 PM পৰা ৰাতি 12:40 AM লৈকে থাকিব ঠিক আছে যেহেতু 12টা বাজি গ'লে ইংলিছ কেলেণ্ডাৰ মতে 11 তাৰিখ ধৰা হয় সেইকাৰণে 10 তাৰিখে ৰাতি 10:30 পৰা 11 তাৰিখ ৰাতিপুৱা মানে মিডনাইট 12:40 লৈকে এই গ্ৰহণ থাকিব আকৌ এবাৰ কৈ দিছোঁ ভুল আকৌ এবাৰ কৈ দিছোঁ হেতে বুজিব চেষ্টা কৰিব যে ৰাতি 10 তাৰিখে ৰাতি 10:30 পৰা চন্দ্ৰগ্ৰহণ লাগিব ৰাতি 12:40 AM লৈকে চলিব আৰু 2:30 AM লৈকে ই থাকিব ঠিক আছে যেতিয়া গ্ৰহণৰ ম্যাক্সিমাম কেতিয়া হ'ব এই 12টা 12:30 ভিতৰত ঠিক আছে গ্ৰহণ ম্যাক্সিমাম হ'ব আৰু আপ টু 2:40 AM লৈকে 11 ডিসেম্বৰ 2:40 AM লৈকে চলিব ঠিক আছে আৰু এই গ্ৰহণ চকুৰে দেখা পোৱা যাব মনত ৰাখিব যে গ্ৰহণ লাগাৰ 9 ঘণ্টা আগতে চোৱা লাগা বুলি কয় যাক সুতক বুলি কয় ঠিক আছে 9 ঘণ্টা আগতে সুতক লাগে তাৰ কাৰণে গৰ্ভৱতী মহিলা বিশেষভাৱে ধ্যান ৰাখা দৰকাৰ আৰু খোৱা বস্তু আদি যদি বনাই ঠিক আছে এইখিনি সময় নবনোৱা ভাল তাৰ আগতে খাই লোৱা ভাল আৰু 10টাৰ পিছত কোনো খোৱা বস্তু লগত নাৰাখিব আৰু যদি ৰাখেও সেইখিনি খুব সাৱধানে তুলসী পাত দি ঢাকি ৰাখিব যাতে কোনো গ্ৰহণৰ অনিষ্ট প্ৰভাৱ নপৰে যেহেতু মন্দিৰ আদিৰ দুৱাৰ বন্ধ থাকিব ঠিক আছে আপোনালোকে এইখিনি সময়ত যদি ধ্যান কৰে ঠিক আছে যদি মেডিটেশ্যন কৰে তেনেহ'লে এই গ্ৰহণৰ পৰা হ'ব পৰা দুষ্প্ৰভাৱবিলাক আপোনালোকে ইয়াৰ পৰা বাচি থাকিব আৰু মনত ৰাখিব যে এই গ্ৰহণে কাক ডিষ্টাৰ্ব দিব যদি আপোনাৰ জন্ম কুষ্টিখনত যদি চন্দ্ৰ যদি বলি অৱস্থাত আছে চন্দ্ৰ যদি ভাল জেগাত প্লেচমেণ্ট হৈ আছে নৱাংশ আদিৰ যদি চন্দ্ৰ দেৱতা বলি অৱস্থাত আছে আৰু যদি ৰাহু কেতুৰ লগত কোনো ধৰণৰ জ্যোতি সম্বন্ধ নাই দৃষ্টি সম্বন্ধ নাই তেনেহ'লে তেওঁলোকে এই গ্ৰহণত বৰ বেছি ভয় কৰিবলগীয়া নহয় ভয় কৰিবলগীয়া কাৰ হয় যে যাৰ জন্ম কুষ্টিত চন্দ্ৰ দুৰ্বল অৱস্থাত আছে পীড়িত অৱস্থাত থাকে ৰাহু কেতুৰ এক্সিছত যদি থাকে ৰাহু কেতুৰ দ্বাৰা যদি আক্ৰান্ত হৈ থাকে তেনেহ'লে আৰু চন্দ্ৰ দুৰ্বল হৈ দুস্থান যদি থাকে তেনেহ'লে তেওঁলোকৰ ক্ষেত্ৰত এই গ্ৰহণে কিছু পৰিমাণে বেয়া প্ৰভাৱ দিব ঠিক আছে আমি কথা পাতিলোঁ যে চন্দ্ৰগ্ৰহণ কেতিয়া হ'ব বছৰৰ প্ৰথম চন্দ্ৰগ্ৰহণটো ৰাতি 10:30 পৰা ৰাতি 10 তাৰিখে ৰাতি 10:30 পৰা 12:40 লৈকে এই গ্ৰহণটো হ'ব আৰু ম্যাক্সিমাম সময় থাকিব আৰু তাৰ পিছত 2:30 লৈকে এই গ্ৰহণটো থাকিব আহক এতিয়া আমি ৰাশি ভেদে আমি
কোন লগ্নৰ জাতিকাই কেনেকুৱা ধৰণৰ ৰিজাল্ট পাব আমি তাৰ ওপৰত আমি আলোচনা কৰিম যিহেতু মনত ৰাখিব যে চন্দ্ৰ থাকিব মিথুন ৰাশিত ঠিক আছে চন্দ্ৰ থাকিব পুনৰ্বসু নক্ষত্ৰত আৰু ৰাহু থাকিব আদ্ৰা নক্ষত্ৰত চন্দ্ৰ 24 ডিগ্ৰী আৰু 16 মিনিটত থাকিব আৰু ৰাহু থাকিব 13 ডিগ্ৰী 41 মিনিটত ৰাহু যদি মিথুন ৰাশিত 13 ডিগ্ৰী 41 মিনিটত থাকে ঠিক 180 ডাইৰেকশ্যনত 180 ডিগ্ৰী ডাইৰেকশ্যনত ধনুত কেতু থাকিব 13 ডিগ্ৰী 41 মিনিটত আৰু সূৰ্যৰ ডিগ্ৰী হ'ব 25 ডিগ্ৰী 40 মিনিট মনত ৰাখিব এই গ্ৰহণ কেতিয়া লাগে কাৰণ কিয় 10 তাৰিখে পূৰ্ণিমা তিথিত চন্দ্ৰগ্ৰহণ লাগিব ঠিক আছে আৰু সূৰ্য আৰু চন্দ্ৰৰ মাজত যেতিয়া 1 ডিগ্ৰী ক্লোজ কনজাংচন আহিব তেতিয়া কি হ'ব যে গ্ৰহণ লাগিব ঠিক তেতিয়া পূৰ্ণিমাও হ'ব ইয়াতে সূৰ্য দেৱতা 25 ডিগ্ৰী আছে আৰু চন্দ্ৰ দেৱতা 24 ডিগ্ৰী আছে 1 ডিগ্ৰী ভিতৰত আছে ইয়াতে গ্ৰহণটো এইখিনি সময়ত বৰ বেছি এইখিনি সময়ৰ পৰা লাগিব গ্ৰহণটো ঠিক আছে এতিয়া সেই হিচাপত আমি গ্ৰহণৰ ফলত কোন জাতকে কি ধৰণৰ ৰিজাল্ট পাব আমি তাৰ ওপৰত আলোচনা কৰিম চাওক মেঘ ৰাশিৰ জাতক জাতিকাৰ যদি ওচৰ চুবুৰীয়াৰ লগত অলপ মত বিৰোধ চলি আছে বা কোনোবাই যদি কিবা ক্ষেত্ৰত যদি ইমিডিয়েট ডিসিশন ল'বলগীয়া হয় তেনে মেঘ ৰাশিৰ জাতক জাতিকাই সেই ডিসিশনৰ পৰা সাৱধান হোৱা দৰকাৰ ফটককে কোনো ডিসিশন লৈ নলব যদি ডিসিশন লয় তেনেহলে প্ৰবলেম আহিব পাৰে এটা ডিসিশনটো সদ্যহতে কিছু দিন আপুনি অপেক্ষা কৰা দৰকাৰ আৰু বৃষ লগ্নৰ জাতক জাতিকাৰ কাৰণে সব বৃষ লগ্নৰ জাতক জাতিকাৰ কাৰণে টকা পইচা ৰিলেটেড যদি কিবা ভাবি আছে ঠিক আছে পটককে একো ডিসিশন লৈ নলব টকা পইচা লছ হোৱাৰ সম্ভাৱনা আছে অলপ টকা পইচা ৰিলেটেড বেংক ফাইনেন্স আদি ৰিলেটেড অলপ সাৱধান হোৱা দৰকাৰ আজিকালি গুগল পে কিবা কিবি ওলাইছে সেইবিলাকতো ট্ৰানজিট কৰাৰ সময়ত অলপ সাৱধান হোৱা দৰকাৰ আৰু মিথুন লগ্নৰ কাৰণে সব যিকোনো বস্তু খুব পুংখানুপুংখভাৱে সেই বস্তুটোক আগে আয়ত্ত কৰি ল'ব বুজিব চেষ্টা কৰিব তাৰ পিছতে কিবা এটা কাম কৰাৰ কথা চিন্তা কৰিব ঘপককে একো কাম নকৰিব কাৰণ কিয় পৰাক্ৰম আদি ঘপককে যদি কৰে হয় তাৰ পৰা দুষ্প্ৰভাৱো আহিব পাৰে সেইকাৰণে যিকোনো কাম কৰাৰ আগতে অলপ ভাবি চিন্তি লৈহে কাম কৰা দৰকাৰ আৰু কৰ্কট লগ্নৰ জাতক জাতিকাৰ কাৰণে অলপ সাৱধান অলপ খৰচৰ পৰিমাণ বৃদ্ধি হ'ব পাৰে ঠিক আছে টকা পইচা লছ হ'ব পাৰে মাৰ খৰচ স্বাস্থ্যৰ বিষয়ে অলপমান চিন্তা কৰা দৰকাৰ হ'ব ঠিক আছে খৰচ যিমান পাৰে খৰচৰ পৰিমাণটো এভয়েড কৰা দৰকাৰ হ'ব আৰু সিংহ লগ্নৰ জাতক জাতিকাৰ কাৰণে সব যে নতুন যদি কিবা ডিল কৰিব বিচাৰি আছে কাৰোবাৰ লগত ধৰি লওক নতুন ডিল কৰিব বিচাৰিছে সেই ডিল এতিয়া সদ্যহতে এই গ্ৰহণৰ কেইদিন অলপমান বাতিল কৰা দৰকাৰ হ'ব কাৰণ নহলে এই নতুন ডিলিঙৰ কাৰণে আপুনি প্ৰবলেমত পৰাৰ সম্ভাৱনা আছে কন্যা ৰাশিৰ জাতক জাতিকাৰ কাৰণে অলপ ফাইনেন্স ৰিলেটেড অলপ ইস্যু আহিব পাৰে ফাইনেন্সটো কন্ট্ৰোল কৰিব নহলে প্ৰবলেমত পৰাৰ সম্ভাৱনা আছে আৰু তুলা ৰাশিৰ জাতক জাতিকাৰ কাৰণে মনত ৰাখিব যে আৰ্গুমেন্ট নকৰিব যিকোনো ক্ষেত্ৰত আপোনাৰ দেউতাৰ লগতে হওক বা শিক্ষাগুৰুৰ লগতে হওক বা অন্য কোনো লোকৰ সৈতে আৰ্গুমেন্ট পৰাপক্ষৰ আৰ্গুমেন্টৰ পৰা বাচিব নহলে এইটো এটা ডাঙৰ ইস্যু হোৱাৰ সম্ভাৱনা আছে আৰু বৃশ্চিক লগ্নৰ জাতক জাতিকাৰ কাৰণে ইয়াতে গাড়ী মটৰৰ ক্ষেত্ৰত অলপ সাৱধান হোৱা দৰকাৰ গাড়ী মটৰ যদি চলায়ো ড্ৰাইভিং লাইসেন্স আদি লৈ চলাব স্কুটাৰ বাইক আদি চলালে হেলমেট আদি পিন্ধি চলিব নহলে এই স্কেন্ডেলিয়াছ যিবিলাক বস্তু আছে পুলিচ আদি প্ৰশাসন আদিৰ ৰুখত পৰা সম্ভাৱনা থাকে ধনু লগ্নৰ জাতক জাতিকাৰ কাৰণে অকমান লাইফ পাৰ্টনাৰৰ লগত অলপ বিষয় অলপ চিন্তা কৰিব তেওঁৰ লগত অলপ মত বিৰোধ হোৱাৰ সম্ভাৱনা আছে পাৰ্টনাৰশ্বিপ বিজনেছ যদি কৰিব বিচাৰিছে তাতো কেইদিনমান বিৰাম দিয়ক আৰু যাতে এই গ্ৰহণটো পাৰ হৈ যোৱাৰ পিছত আপোনালোকে সেই বস্তুবিলাকৰ ওপৰত অলপ চিন্তা চৰ্চা কৰক এতিয়া সদ্যহতে যদি পাৰ্টনাৰশ্বিপ কৰিম বুলি ভাবিছে এতিয়া পাৰ্টনাৰশ্বিপটো ভাল নহয় মকৰ লগ্নৰ জাতক জাতিকাৰ কাৰণে স্বাস্থ্যৰ প্ৰতি অলপমান সচেতন হোৱা দৰকাৰ হ'ব ঠিক আছে স্বাস্থ্যৰ অলপ যত্ন ল'ব নহলে আৰু হস্পিটাল আদিত যদি যায় বেমাৰ আজাৰ যদি হয় তেনে হস্পিটাল আদিত যায় ডক্টৰ আদিৰ পৰামৰ্শ লোৱাটো আপোনাৰ কাৰণে ভাল হ'ব আৰু কুম্ভ ৰাশিৰ জাতক জাতিকাৰ কাৰণে যে কুম্ভ ৰাশিৰ
জাতক জাতিকাৰ কাৰণে অকণমান সাৱধান হোৱা দৰকাৰ আছে আৰু খুব জল্দি একো কাম নকৰিব ঠিক আছে খুব জল্দি যদি কাম কৰিব যায় তেনেহ'লে প্ৰব্লেম আহিব পাৰে আৰু যদি কিবা পৰিকল্পনা কৰি থৈছে সেই পৰিকল্পনাবিলাকো কেইদিনমান ষ্টপ কৰক তাৰপিছত সেই পৰিকল্পনাবিলাক বাস্তৱত পৰিণত কৰিব আৰু মীন ৰাশিৰ জাতক জাতিকাৰ কাৰণে মাকৰ অলপ হেল্থৰ ইছ্যু আহিব পাৰে মাটি বাৰী কিনাৰ ক্ষেত্ৰত অলপ প্ৰব্লেম আহিব পাৰে গাড়ী মটৰ কিনাৰ ক্ষেত্ৰত অলপ সাৱধান হওক গাড়ী মটৰ পটককৈ কিনাৰ আগতে অলপ ভাবি চিন্তি চাওক তাৰপিছতহে গাড়ী মটৰ আদি কিনাৰ দৰকাৰ হ'ব এই গ্ৰহণৰ কেইদিন গাড়ী মটৰ আদিও যদি কিনে অলপমান এই ডিচিশ্যনটো অলপ ষ্টপ কৰি ল'ব গ্ৰহণটো যোৱাৰ পিছত গাড়ী মটৰ আদি কিনা ভাল হ'ব চাওক আজি আমি 12টা লগ্নৰ ওপৰত এই গ্ৰহণে কেনেকুৱা ধৰণৰ প্ৰভাৱ পেলাব সেইটোৰ ওপৰত আলোচনা কৰিছোঁ বাৰে বাৰে আপোনালোকক আৰু এটা কথা কওঁ এই গ্ৰহণ তাৰ কাৰণে এপ্লিকেবল হ'ব যাৰ চন্দ্ৰ পীড়িত অৱস্থাত আছে ৰাহু কেতুৰ এক্সিছত আছে জন্মকুষ্ঠিত ঠিক আছে জন্মকুষ্ঠিত ৰাহু কেতু এক্সিছত আছে আৰু চন্দ্ৰ 6, 8, 12ত আছে তেনেকুৱা যদি চন্দ্ৰ আছে দুৰ্বল চন্দ্ৰ যদি লগ্নত হয় তেনেহ'লে তেনে জাতক বা জাতিকাই অলপ প্ৰব্লেম পোৱা সম্ভাৱনা আছে আদাৰৱাইজ যদি আপোনাৰ জন্মকুষ্ঠিত যদি চন্দ্ৰ যদি উচ্চ অৱস্থাত আছে নৱাংশত ভাল স্থিতিত আছে কেন্দ্ৰ কোণত আছে ভাল জেগাত আছে নিচ আদি হোৱা নাই তেনেহ'লে এই চন্দ্ৰগ্ৰহণে ইমান এটা প্ৰব্লেম নিদিয়ে আজি আমি আলোচনা কৰিলোঁ যে 2020 চনত 10 জানুৱাৰীত হ'ব লগা প্ৰথমটো চন্দ্ৰগ্ৰহণে কি প্ৰভাৱ আনিব পাৰে মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ